Hello, hi, namaskar. Welcome back to Local Food Wisdom by Dietitian Ritumani. মানিমুনিৰ যেটো উপকাৰ আমি নজনা মানুহ সাকে বহুত কমে আছো আৰু এই মানিমুনিৰ গুণাগুণবিলাক কেনেকৈ আমি টেষ্টি ৰেচিপিলৈ পৰিৱৰ্তন কৰিব পাৰো তাৰে এটা ভিডিও আজি আপোনালোকৰ ওচৰলৈ লৈ আনিছো অকল মানিমুনিয়ে নহয় ইয়াৰ লগত বহুত ধৰণৰ ঔষধি বস্তু আজি আমি লম আমি ইয়াতে লৈ লৈছো কাৰি লিভছ বা নৰসিংহ পাতৰ গুণাগুণ বহুত বেছি হয় মই লাহে লাহে সবৰে গুণাগুণবিলাক এক্সপ্লেইন কৰি যাই থাকিম ভিডিওটো সম্পূৰ্ণ চাব আৰু ৰেচিপিটো নিশ্চয়কৈ ট্ৰাই কৰিব কাৰণ এই ৰেচিপিটো এনেও খাবলৈ ভাল আৰু বহুত বেমাৰৰ কাৰণে বহুত উপকাৰী হয় নৰসিংহ গছ আমাৰ ওচৰতে এভেইলেবল থাকে বহুত দূৰ যাব নালাগে ইয়া আমাৰ ঘৰৰে নৰসিংহ গছজোপা তাৰে পৰা কেইটামান কোমল পাত মই লৈ লৈছো আপোনালোকে কোমল পাতবিলাক লৈ ল'ব ইয়াৰ একচুয়ালি আমি পাতবিলাক লাগিব এনেকৈ আমি নৰসিংহ আৰু মানিমুনিটো ভালকৈ পানী দি ধুই ল'ব মানিমুনিটো গুণাগুণ আমি সকলোৱে জানো পেটৰ কাৰণে লিভাৰৰ কাৰণে বহুত সমস্যাৰ কাৰণে ভাল আৰু পেটৰ পৰাই বহুত বেমাৰৰ সৃষ্টি হয় পেট সাফা নাথাকিলে লিভাৰটো ভালকৈ কাম নকৰে লিভাৰটো একচুয়ালি আমাৰ সব GI সিস্টেম বুলি কওঁ আমি গেষ্ট্ৰোইন্টেষ্টাইনাল সিস্টেমত আহি যায় আৰু এইটো বহুত ভালকৈ ফাংচন কৰিব কাৰণে আমাৰ মানিমুনি বহুত হেল্পফুল হয় নৰসিংহ পাতৰ বহুত বেনিফিট আছে ই পেটৰ সমস্যাটো আছে ইয়াৰ লগে লগে অতিৰিক্ত ওজন কমোৱাত তাৰপিছত আমাৰ বিপি কন্ট্ৰোলত তাৰপিছত থাইৰয়ডৰ কাৰণে বহুত ভাল হয় uric এসিডৰ কাৰণে ভাল হয় গাঁঠিৰ বিষৰ কাৰণে ভাল হয় বহুত বেনিফিটস আছে সো ইয়াক অকল বেমাৰী মানুহেও নহয় এনেও মানুহ ল'ব পাৰে চাওক ইয়াতে আমি লৈ লৈছো কেইটামান ভেদাইলতা কেইটামান আছিলে ঘৰত সো ভেদাইলতাৰতো গুণাগুণ বহুত বেছি হয় ইয়াক সেপাৰেটলি মই এটা ভিডিও বনাই ৰাখিছো আপোনালোকে চেক আউট কৰি ল'ব পাৰে শৰ্ট ভিডিও হয় আৰু ভেদাইলতাটো নিজৰ ডায়েটত ৰাখিবই লাগে সো এইবিলাক বন দৰৱ আমাৰ অসমৰ আগৰ পৰাই নিউট্ৰিশন সায়েন্সতো ইয়াৰ বহুত ৰোল আছে সো ইয়াক আমি ভালকৈ ধুই কেনে পিছি ল'ম আমি একেলগেও পিছি ল'ব পাৰো অসুবিধা নাই একেলগে তিনিটা পাতৰে পেষ্ট আৰু সবচে ডাঙৰ কথা হৈছে এই পিছতে হিল পটাটো ব্যৱহাৰ কৰিব কাৰণ হিল পটাত যেটো এটা হল টেষ্ট আৰু দুটা সেকেন্ড যেটো মোস্ট ইম্পৰ্টেন্ট বস্তু হয় এইটো হৈছে ইয়াৰ গুণাগুণটো বজাই ৰাখে হিট যদি আমি ট্ৰিটমেন্ট দিও যেনেকে মিক্সিত মাৰিলে তেতিয়া কি হ'ব গোটেই নিউট্ৰিয়েন্টখিনি লস হৈ যাব গোটেই নহলেও ম্যাক্সিমাম নিউট্ৰিয়েন্ট লস হৈ যায় আৰু লাষ্টত হিলটো ভালকৈ হিল পটাটো ধুই কেনে পানীটো লৈ ল'ব মায়ে কৈছে এইটো পানী যেতিয়া নিদিয়া মানে দিলে এইটো বহুত টেষ্টি হয় মানে তৰকাৰীবিলাক আৰু হয়ও বাৰু আপোনালোকেও জানে ইয়াৰ কাৰণে আমি ৰেচিপিটোৰ কাৰণে মাছ লৈ লৈছো মাছটো আমি লোকাল মাছ ইউজ কৰিছো সৰু মাছ ইউজ কৰিছো আৰু এই মাছটো একচুয়ালি সব বেমাৰৰ কাৰণে সেফ হয় ডাঙৰ মাছটো বহুত বেমাৰত খাব নোৱাৰে যিবিলাক ফেটি ফিশ হয় এইটো লোকাল ফিশ হয় আমি লৈ লৈছো আমি এতিয়া কেৰাহী লৈ লম আৰু কেৰাহীটো চাওক আমি ইয়াতে লোহাৰ কেৰাহী ইউজ কৰিছো কাৰণ এলুমিনিয়ামতো বহুত প্ৰবলেম হয় এলুমিনিয়াম বস্তু বেছি ইউজ কৰিলে আৰু নন ষ্টিকো বেছি ইউজ নকৰিব ইয়া চাওক মাছবিলাক ধুনীয়াকৈ তুৰি মাছ আছে শিঙি মাছ আছে এনেকৈ মাছবিলাক আমি অকণমান নিমখ হালধি দি কেনে ভালকৈ সানি ল'ম একদম ফ্ৰেছ লোকেল মাছ হয় লোকেল বজাৰৰ পৰা অনা হয় পাৰিলে আপোনালোকে যিমান পাৰে এইবিলাক ৰেচিপিৰ কাৰণে সৰু মাছে ইউজ কৰিব হালধি নিমখ ভালকৈ সানি ল'ব আৰু ইয়াতে আমি তেল ইউজ কৰিছো আৰু আপুনি জানে এইখিনি তেলতে গোটেইখিনি আমাৰ তৰকাৰী ৰেডি হৈ যাব আৰু আপোনালোকে বিচাৰিলে অলপ কম তেল ইউজ কৰিব পাৰে একো প্ৰবলেম নাই যদি বেমাৰী আছে অলপমান কম ইউজ কৰিলেও একো নাই বা এইখিনিও ইউজ কৰিব পাৰে সৰিয়হ তেল ইউজ কৰিব টেষ্টৰ কাৰণে আৰু হেলথৰ কাৰণে মাছখিনি ভালকৈ ভাজি ল'ম আমি এতিয়া এইবিলাক ৰেচিপি আমাৰ ইন্ডিজিনাস হয় আমাৰ পৰম্পৰাগত ৰেচিপিছ হয় আৰু এইটো ডায়েটত সকলোৰে একচুয়ালি থাকিব লাগে এই গৰমত আমি বহুত বাহিৰা বস্তু খাও পেট আমাৰ নেচাৰেলি অলপ গৰম হৈ থাকে এইবিলাক বস্তু খালে নিউট্ৰেল হৈ যায় সো এনেকুৱা নহয় যে অকল বেমাৰীয়ে খাব নৰ্মাল মানুহৰো ইয়াক বেলেন্স কৰি ৰাখিবৰ কাৰণে নিজকে বেলেন্স কৰি ৰাখিবৰ কাৰণে নিজৰ ডায়েটত ইনক্লুড কৰিব লাগে ইয়াতে আমি আমাৰ লগত বইল আলু আছিলে উহাই থোৱা আলু আছিলে সো অলপমান আলু আমি ইয়াতে এনেকৈ কাটি দি দিছো আপোনালোকে আলুটো স্কিপ কৰিলেও কৰিব পাৰে অসুবিধা নাই বাট দিলেও একো প্ৰবলেম নাই তো আলুৰ লগতে আমি
এক তৰকাৰী আঞ্জা বুলি কয়, মানে একেলগে চব দি দিম এতিয়া, একো ঝামেলা নাই। ইয়াতে আমি অলপমান পিঁয়াজ দি দিছোঁ, কেঁচা জলকীয়া দি দিছোঁ ফালি, আৰু ইয়াত ভালকৈ আমি ফ্ৰাই কৰি ল'ম অলপমান। ইয়াতে অকণমান জিৰা বটা আৰু অলপ আদাৰ পেষ্ট দি দিম ইয়াতে। বেছি মছলা একো ইউজ কৰা হোৱা নাই, ঘৰতে বটা এইখিনি মছলা ইউজ কৰিলে একো প্ৰব্লেম নাই, কাৰণ তৰকাৰীটো এনেও বহুত বন দৰৱৰ গুণেৰে ভৰপূৰ হয়। পেষ্টখিনি দি আমি অলপমান ফ্ৰাই কৰি ল'ম। আৰু ইয়াতে যি পেষ্ট কৰি ৰাখিছিলোঁ আমি বটি ৰখা নৰসিংহ, ভেদাইলতা আৰু মানিমুনিৰ পেষ্টটো আমি ইয়াতে দি কেনে ইয়াতে আমি ভালকৈ সানি ল'ম, মানে মছলাখিনিৰ লগত মাছখিনিৰ লগত গোটেইখিনি মিক্স কৰি কেনে অলপমান ফ্ৰাই কৰি ল'ম, বেছি নকৰোঁ আমি ফ্ৰাই। এনেকুৱা তৰকাৰী বনাবলৈ বহুত সহজ হয়, জাষ্ট বটিব অকণমান টাইম লাগিব, কিন্তু আপোনালোকে শ্বৰ্টকাট ইউজ নকৰিব, যিমান পাৰে পটাত বটিব, কাৰণ নিউট্ৰিশ্যনৰ 50%কৈ বেছি কমি যায় যদি আপুনি মিক্সি ইউজ কৰে। ইয়াতে আমি পানী ঢালি দিছোঁ, এতিয়া পানীখিনি আমি ভালকৈ উতলিব দিম। পানীখিনি দিয়াৰ পিছত অকণমান হাতা দি অলপ মিক্স কৰি দিব, ইয়াক ভালকৈ বইল হ'ব দিব। এটা বস্তু শ্বেয়াৰ কৰিব খুজিছোঁ, আমি মছলা বস্তু খাই, মছলাদাৰ তেল থকা বস্তু খাই আমি এনেও বহুত ভাল পাওঁ, আৰু কিন্তু এইটো মুখত দিয়াৰ পিছত অলপ পিছত কিন্তু পেটে প্ৰব্লেম কৰি দিয়ে, মানে আমাৰ বডিয়ে তাক ভাল নাপায়। কিন্তু এইবিলাক বস্তু অলপ দেখিবলৈ আনএট্ৰেক্টিভ হ'ব পাৰে, কিন্তু খোৱাৰ পিছত পেটে আপোনাক চাবাছ কৰিব, মানে হয় এইটো একচুৱেলি যিবিলাক ভাল বস্তু হয় প্ৰথমতে বেয়া লাগে, কিন্তু খোৱাৰ পিছত ভাল লাগে। অকণমান ঢাকনি দি তাক ঢাকি দিছোঁ, কাৰণ অলপমান বইল হ'ব দিছোঁ আমি। তো ইয়াক ভালকৈ বইল হোৱাৰ পিছত অকণমান মাজে মাজে খুলি কেনে লাৰি দিব পাৰে। অসমৰ ডায়েট বহুত এফৰ্টলেছলি বহুত ভাল হয় যদি আমি ইণ্ডিজিনিয়াছ আৰু পৰম্পৰাগত বস্তুবিলাক আনি থাকোঁ নিজৰ ডায়েটত, ৰেগুলাৰ ডায়েটত। পাহৰি গৈছোঁ কাৰণেহে ইমান বেমাৰ হয়নে? চ' এতিয়া আমি এইখিনি খাই লৈছোঁ। এইটো পৰ্চন চাইজ দুজনে আৰামছে খাব পাৰে, একো অসুবিধা নাই। এজন মানুহেও দুবেলা ইয়াক ভালকৈ খাব পাৰে, একো অসুবিধা নাই। চ' চাওক, নৰসিংহ, ভেদাইলতা আৰু মানিমুনিৰে তৈৰি আমাৰ লোকেল মাছৰ আঞ্জা ৰেডি হৈ গৈছে, পুষ্টিৰে ভৰপূৰ, দেখিবলৈ অলপ আনএট্ৰেক্টিভ, কিন্তু মোৰ বহুত ভাল লাগে। কালাৰটো চাওক ইমান ধুনীয়া হয়, আৰু আমাৰ কাঁহৰ বাতিত যেতিয়া ইয়াক সজাই তোলা হৈছে, ইয়াৰ গুণাগুণ আৰু বেছি ভাল হৈ গৈছে, আৰু বেছি দুগুণ হৈ গৈছে। ৰেচিপিটো ট্ৰাই কৰিব নাপাহৰিব, আৰু আগন্তুক ভিডিঅ'বোৰ চাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। টিল দেন, ইট লোকেল, ইট ছিজনেল, ষ্টে এক্টিভ, ওম শান্তি।